বৰ্ষা বৰ্ণন পদ। হুকমুনি পৰীক্ষিত ৰাজাত কহিল, গ্ৰীষ্ম গৈলে ঋতু আখি বাৰিষা মিলিল। অ বিবিধ মণ্ডল কৰৈ সূৰ্যৰ প্ৰকাশ, তাৰ ৰশ্মি চিকিমিকি দেখি আকাশ। বহে সৰ্ববায়ু নুহু নিয়মাত বোল, গগন ঢাকি মহা মেঘৰ আন্দোল। ঘনে ঘনে দেই আতি বিজুলি চমক, লাগৈ তিৰিমিৰি আখি চকুত জমক। নাকলিল চন্দ্ৰ সূৰ্য জ্যোতি তাৰা গণ, যেন জীৱ আত্মা হৰি ৰতে ভৈল চন্ন। আঠ মাহ নীলে ৰশ্মি পৃথিৱীৰ সত্ত, দুনাই সূৰ্যে এৰি দেন্ত বাৰিষা কালত। বিদ্যুৎ সঞ্চাৰে ছন্দ বতাহে চঞ্চল, নিৰন্তৰে মেঘ গণ বৰিষিল জল। খাল বাম ভৰি ভূমি ভাগিব জান, যেন মহামহন্তে দুখিক দিল দান। গ্ৰীষ্মত আছিল সুখাই ৰৌদ্ৰ তাপ সহি, বাৰিষা কালত দুনাই পুষ্ট ভৈল মহি। তপয়ুপবাসে দেহা আছিল সুখাই, দুনাই ভোগ ভুঞ্জিলাত আপুনি পুঠাই। জুই আংগনি জলৈ আতি বাৰিষা নিশাত, নকৰৈ প্ৰকাশ তাত নক্ষত্ৰে সাক্ষাৎ। যেন কলি যুগে বেদ শাস্ত্ৰ হৈ চন্ন, প্ৰকাশে পাখণ্ড শুনৈ তাৰে সে বচন। নাদ শুনি মেঘৰ বেগৰ লচৰে, গুৰু পাঠ দিলে যেন শিষ্য পাছে পৰহে। বহৈ বিপথে আতি ক্ষুদ্ৰ নদীজত, কৰৈ কাৰ্যক যেন ধনৰ গৰ্বত। নীলবৰ্ণ সুকোমল তৃণে ভৈল চন্ন, ঠাই ঠাই ভূমিক দেখিয় কৃষ্ণ বৰ্ণ। এৰাম কৰিলে গোৱালি পুলো ৰংগা থানে থান, অসংখ্যাত ব্যংগ ছটা দেখিবি মান। প্ৰকাশ
বৈশাখে বাৰিষা নানা বৰ্ণে বসুমতী জলৈ ৰাজশ্ৰীয়ে যেন পৰম সম্পত্তি নানাবিধ বস্ত্ৰে কাচি পাৰি সামৰাজ দণ্ডে ছত্ৰে চানি যেন ৰাজা ভৈল বাজ বৃষ্টি জল পায়া শস্য কৰৈ হল ফল দেখি কৃষকৰ মনে মহাকৌতূহল শুকাই পৰৈ জল পুনু অত্যন্তয়া সুখ দৈবাধীন নাজানিলে মিলৈ মহা দুখ বাৰিষাত নাও পানী ব্যাপী পাও আখি কৰৈ নাচ কৰৈ স্নান পান যত জলস্থলবাসী হয় সুকুমাৰ মহাৰূপ মনোহৰ হৰি ভক্তি কৰৈ যেন লোকক সুন্দৰ যিহেতু পৰম ধৰ্ম সেৱাকে খবৰ সুকদৰ্য পাইলে কৰৈ তেখনে সুন্দৰ এতেকে হৰিৰ সেৱা হুহি দলু কৰ কদৰ্যকো পাইলে কৰৈ তেখনে সুন্দৰ হুয়া নদী হব হমে সংগ মহাগৰ কৰিলে কল্লোল মহা উৰ্মি ভয়ংকৰ যেন যিটো যোগীৰ নুগুচৈ কাম কষ্ট বিষয়ক পাইলে পুনৰপি হৈ ভ্ৰষ্ট যদ্যপি মুখল ধাৰে মেঘে বৰিখিল তথাপি পৰ্বতে পীৰা কিছু নাজানিল যিজনৰ ভৈল মন কৃষ্ণত প্ৰৱেশ তাক যেন লংঘিবেনো ৱাৰৈ দুখ ক্লেশ তৃণে ঢাকিলে কপথ হব ভৈল চন্ন নকৰিল লোকয়াৰ আগমনাগন নপঢ়িয়া দিছে যেন তেজিলে অভ্যাস উপাসৰিলে সবে বেদ পথ ভৈল নাশ লোকৰ সুহৃদ মেঘ হব মহাধীৰ চঞ্চল বিজুলি ছটা তাতো নহিথিৰ যেন মহাগুণৱন্ত পুৰুষ কপাই তথাপিতো বেচাৰ বুদ্ধিৰ থিৰ নাই পঞ্চবৰ্ণে ৰচিত নিৰ্গুণ ইন্দ্ৰধনু গুণৱন্ত মেঘত প্ৰকাশ হৈ পুনু পুনু যেন তিনি গুণময় জগত যতে কওঁ নিৰ্গুণ পুৰুষ তাত প্ৰকাশ হৈ প্ৰত্যেক চন্দ্ৰ জ্যোতি প্ৰকাশিত যিটো মেঘ গণ
নজ্বলন্ত চন্দ্ৰকেশী মেঘে শুয়া চন্দ যেন যিটো চৈতন্য প্ৰকাশৈ অহংকাৰ সেই অহংকাৰ থাকে জ্যোতি জীৱাত্মাৰ মেঘৰ সম্বাদে মিলৈ আনন্দ প্ৰচুৰ চলি ধৰি নাচয়াসী অনেক ময়ূৰ যেন গৃহবাসী দুখে পৰমতাপিত হৰি ভকতক পাইলে শান্ত সুৱৈচিত বিক্ষোভে বৃষ্টিৰহি ফাৱে পিয়ৈ জল মেলি ডাল পাতনিতে কৰৈ হল ফল যেন উপবাসে দেখা আছিল নাই ভুৱৈ মহাপুষ্টয়াসী ভুঞ্জিবাক পাই হে ৰাম কণ্টকে যোগত সৰু বৰৰ তীৰত তাতে বঞ্চয় তথাপি চকুৱা পক্ষী যত যেন গৃহবাস ঘোৰ দুখময় জানি তথাপি নেৰয় তাক দুৰাখয় প্ৰাণীয়ে মুখল ধাৰায়ে বৃষ্টি কৰৈ মেঘ যত ভাগয়ালি হব মহা বৃষ্টিৰ বেগত যেন পাখণ্ডৰ বাদে মহিয়ালোকক কলি যুগে চন্ন কৰৈ বেদৰ পথক হে বায়ুৱে চলাৱে চতু ভিত্তি ঠাই ঠায়ে বৰিষয় মেঘ গণে পৰিছে দনাই যেন পুৰুষিতা কৰ বেদৰ বিধান দিন দৰিদ্ৰক দেই ৰাজা হবে দান মতে পৰম সমৃদ্ধ বৃন্দাবন সুপকৰ জোৰ জাম্বু ফলে সুভূষণ গৰু গোপগণে যায় চৌপাশে আৱৰি ক্ৰীড়া কৰিবাক তাতে প্ৰৱেশিলা হৰি ওলাধৰ বৰে ধেনু শান্তে অল্প কৰি তাক যদি মাধৱে কণ্ঠ নাম ধৰি শুনি জাপে জাপে খেদিয়াকে বাৰম্বাৰ যায় দুগ্ধ পথত স্ৰৱতে প্ৰেম ভাৱ কৃষ্ণৰ মধুৰ মূৰ্তি চাৱৈ নেত্ৰ মেলি বাহন